নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ মাজত লৈ আহিছোঁ ক্লাছ ছেভেন জাতীয় বিদ্যালয়ৰ সমাজ বিজ্ঞানৰ অধ্যায় চাৰি, মোগলৰ অধীনত ভাৰত আকবৰৰ পৰা ঔৰংগজেৱলৈ। আজি আমি এই অধ্যায়টিৰ প্ৰশ্ন উত্তৰসমূহ এই ভিডিঅ'টিত আলোচনা কৰিম। গতিকে যিসকলে ভিডিঅ'টি চাই আছা, ভিডিঅ'টি তোমালোকে শেষলৈকে চাই যাবা, হ'ব? লগতে প্ৰশ্ন উত্তৰসমূহ বহীত লিখাৰ ব্যৱস্থা কৰিবা, হ'ব? চোৱা, আজি আমি ইয়াৰে প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম। অনুশীলনী দিয়া আছে, এক নম্বৰ আছে একোটিকৈ বাক্যত উত্তৰ লিখা, ক নম্বৰ আছে শিৱাজী কোন, শ নম্বৰ আছে মিৰ্জুমলা কোন, গ নম্বৰ আছে ৰামসিংহ কোন, আৰু ঘ নম্বৰ আছে লাচিত বৰফুকন কোন, হয়নে? চোৱা, কি হ'ল, শিৱাজী হ'ল মাৰাঠাসকলৰ নেতা, হয়নে? ক নম্বৰ আছিল শিৱাজী কোন, শিৱাজী হ'ল মাৰাঠাসকলৰ নেতা। শ নম্বৰ কি আছে, মিৰ্জুমলা কোন, কি হ'ব, মিৰ্জুমলা হ'ল বংগদেশৰ সুবেদাৰ। গ নম্বৰ আছিল ৰামসিংহ কোন, ৰামসিংহ এজন মোগল সেনাপতি আছিল। খ নম্বৰ কি আছিল, লাচিত বৰফুকন কোন, লাচিত বৰফুকন আহোমৰ এজন সেনাপতি আছিল, হ'ব? এইকেইটা আছিল এক নম্বৰৰ উত্তৰ। ইয়াৰ পিছত আছে দুই নম্বৰ, চোৱা কি আছে, চমুটোকা লিখা, কি কি আছে চমুটোকা, শৰাইঘাটৰ যুদ্ধ, শিৱাজী, জাহাংগীৰ আৰু শ্বাহজাহান, হয়নে? চোৱা, প্ৰথমতে আহিলে বাৰু শৰাইঘাটৰ যুদ্ধ। হীৰাজাৰী ঘাটৰ সন্ধি চুক্তি উলংঘা কৰাৰ অপৰাধত ঔৰংগজেৱে পুনৰ অসমৰ বিপক্ষে ৰামসিংহৰ নেতৃত্বৰ অভিযান প্ৰেৰণ কৰে। এইবাৰ ৰামসিংহ আৰু আহোম সেনাপতি লাচিত বৰফুকনৰ মাজত শৰাইঘাটত 1671 খ্ৰীষ্টাব্দত দুৰ্গৰ যুদ্ধ লাগে। যুদ্ধত মোগলে পৰাজয় বৰণ কৰিব লগা হয়। এই যুদ্ধৰ ফলস্বৰূপে মানা নদী আহোম আৰু মোগলৰ সীমা হয়। এইটো হ'ব শৰাইঘাটৰ যুদ্ধৰ চমুটোকা। হ'ব, ইয়াৰ পিছত আছিল শিৱাজী, চোৱা শিৱাজী মাৰাঠাসকলৰ নেতা আছিল শিৱাজী। শিৱাজীৰ লগত ঔৰংগজেৱৰ কেইবাখনো যুদ্ধ হৈছিল। বহুকেইখন যুদ্ধত শিৱাজীৰে জয় সুনিশ্চিত হৈছিল। ৰ'বা, ইয়াতে মই কিবা এটা দিব পাহৰিলোঁ বাৰু, কি হ'ব, 1674 খ্ৰীষ্টাব্দত ৰায়গড় দুৰ্গত শিৱাজীয়ে ৰাজ অভিষেক পাতি ছত্ৰপতি উপাধি গ্ৰহণ কৰিছিল, হ'ব? ইয়াৰ পিছত আছে জাহাংগীৰ, চোৱা আকবৰৰ মৃত্যুৰ পিছত পুতেক চেলিমে জাহাংগীৰ নাম লৈ দিল্লীৰ সিংহাসনত উঠে। জাহাংগীৰে মেহৰুনিচ্ছা নামৰ পাৰস্য দেশৰ এগৰাকী দীপ্লিক কন্যাক বিয়া কৰাইছিল। জাহাংগীৰে আকবৰৰ নীতি অনুসৰণ কৰিছিল। হ'ব, ইয়াৰ পিছত আছে চোৱা কি আছিল, শ্বাহজাহান জাহাংগীৰৰ মৃত্যুৰ পাছত পুতেক শ্বাহজাহান দিল্লীৰ সম্ৰাট হয়। স্থাপত্য ভাস্কৰ্যৰ ক্ষেত্ৰত শ্বাহজাহানৰ ৰাজত্বকালক ভাৰতৰ ইতিহাসৰ সোণালী যুগ বুলি ক'ব পাৰি। শ্বাহজাহানৰ ৰাজত্বকালত আগ্ৰাত তাজমহল, দিল্লীৰ লালকিল্লা, জামে মছজিদ আদি নিৰ্মাণ হৈছিল। হ'ব, এইখিনি আছিল তোমালোকৰ চমুটোকা। ঠিক, ইয়াৰ পিছত আছে তিনি নম্বৰ, চোৱা ঔৰংগজেৱ মোগল সাম্ৰাজ্য পতনৰ বাবে দায়ী নে ছয় শাৰী উত্তৰ লিখা, তিনি নম্বৰ প্ৰশ্ন, চোৱা ঔৰংগজেৱ মোগল সাম্ৰাজ্য পতনৰ বাবে দায়ী, কাৰণ বিশাল সাম্ৰাজ্যৰ অধিকাৰী ঔৰংগজেৱে সুশৃংখল শাসনৰ ক্ষেত্ৰত বিশেষ মনোযোগ দিব নোৱাৰিলে। ৰাজত্বকালৰ বেছিভাগ সময়েই দাক্ষিণাত্য অভিযানত ব্যস্ত থাকিব লগা হোৱাত আন আন প্ৰাদেশিক শাসনকৰ্তাসকলে মোগলৰ অধীনতা দলিয়াই পেলাবলৈ ধৰিলে।
এই বিদ্রোহবোৰ দমন কৰিবলৈ যথেষ্ট অৰ্থৰ প্ৰয়োজন হৈছিল। ফলত তেওঁৰ দিনত প্ৰশাসনিক আৰু আৰ্থিক দুৰ্বলতাই মোগল সাম্ৰাজ্যক ভাঙোন আনিলে। হ'ব, আকৌ এবাৰ দেখা দিছোঁ চোৱা। হ'ব, ইয়াৰ পিছত আছে চাৰি নম্বৰ চোৱা কি আছে। আৰ্থিক সংকটে মোগল সাম্ৰাজ্য পতনৰ এটি অন্যতম কাৰণ যুক্তিৰে বিচাৰ কৰা। চোৱা কি হ'ব, আৰ্থিক সংকট মোগল সাম্ৰাজ্য পতনৰ এটি অন্যতম কাৰণ, কাৰণ মোগল সাম্ৰাজ্যৰ শাসনৰ শেষৰ ফালে ঔৰংগজেৱৰ পুতেকসকলৰ মাজত সিংহাসনক লৈ গৃহ বিবাদৰ সূচনা হয়। লগতে বিদেশী দেশবিলাকৰ আক্ৰমণ ৰোধ কৰিবলৈ যথেষ্ট পৰিমাণে অৰ্থৰ প্ৰয়োজন হয়। এই ক্ষেত্ৰত পাৰস্য দেশৰ আক্ৰমণকাৰী নাদিৰ শ্বাহ আৰু আহমদ শ্বাহ আব্দালীৰ আক্ৰমণেও বহু পৰিমাণে অৰিহণা যোগাইছিল। এই দুই আক্ৰমণে সামৰিক আৰু আৰ্থিকভাৱে দুৰ্বল মোগল সাম্ৰাজ্যক একেবাৰে জুৰলা কৰি পেলাইছিল। সেইকাৰণে মোগল সাম্ৰাজ্যৰ পতন হৈছিল। হ'ব, আকৌ এবাৰ দেখা দিছোঁ চোৱা। হ'ব, এইখিনি আছিল তোমালোকৰ অধ্যায় চাৰি, হয়নে? অৰ্থাৎ মোগলৰ অধীনত ভাৰত আকবৰৰ পৰা ঔৰংগজেৱলৈ, হয়নে? এই অধ্যায়টিৰ প্ৰশ্ন উত্তৰ। গতিকে যিসকলে ভিডিঅ'টি চালা, প্লিজ তোমালোকে কি কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। হ'ব, আৰু যদি কিবা সুধিব লগা আছে তোমালোকে মোক কমেণ্ট কৰি জনাবা, লগতে বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিবা। হ'ব,